সুপ্রভাত আরম্ভ করবলৈ লৈছো ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো প্ৰেম হৈছে এনে এক জীৱন পুষ্প যে প্ৰফুল্লিত হয় অভাৱনীয় অপৰিকল্পিতভাৱে কোনোৱে নজনাকৈ প্ৰকৃতিৰ সকলো নিয়ম উলংঘা কৰি প্ৰেম তেওঁহতে কৰিবা যাক তুমি ভাল পোৱা কিন্তু বিবাহত তেওঁহতেহে বহিবা যিয়ে তোমাক ভাল পায় কাৰণ প্ৰেম আনন্দ অতি ক্ষণস্থায়ী চিৰস্থায়ী প্ৰেম বেদনাহে পিয়ৰহক আজি ইংৰাজী 2022 চনৰ 29 জানুৱাৰী অসমীয়া লেখেৰে 1943 চনৰ মাঘ মাহৰ 15 তাৰিখ শনিবাৰ 1994 ফেনিছৰ লা ফেনিছ অপেৰা হাউচ অগ্নিকাণ্ডত জাহ যায় 2015 মালয়েছিয়াৰ সন্ধানহীন হোৱা মালয়েছিয়াৰ এয়াৰলাইন্স ফ্লাইট 370 দুৰ্ঘটনাগ্ৰস্ত হিচাপে ঘোষণা কৰে আৰু ইয়াৰ সকলো যাত্ৰী আৰু কৰ্মচাৰীক মৃত হিচাপে ঘোষণা কৰে 1843 চনৰ আজিৰ দিনটোতে আমেৰিকা যুক্তৰাষ্ট্ৰৰ 25তম ৰাষ্ট্ৰপতি উইলিয়াম মেকিনলিৰ জন্ম হয় 1828ত মোগল সম্ৰাট বাবৰে চন্দেৰী দুৰ্গ দখল কৰে 1595ত শ্বেক্সপিয়াৰৰ ৰোমিঅ' এণ্ড জুলিয়েট প্ৰথমবাৰৰ বাবে মঞ্চস্থ কৰা হৈছিল বুলি ধাৰণা কৰা হয় 1860 চনৰ আজিৰ দিনটোতে ৰুছ চিকিৎসক চুটিগল্পকাৰ আৰু নাট্যকাৰ আল্টন চেখভ আল্টন পাফ লুচিফ চেখভৰ জন্ম হয় 1613ত গেলিলোৱে প্ৰথম গ্ৰহ নেপচুন পৰ্যবেক্ষণ কৰে 1676ত ফিউডৰ দ্বিতীয়ই ৰাছিয়াৰ জাৰ হিচাপে দায়িত্ব গ্ৰহণ কৰে 1926 চনৰ আজিৰ দিনটোতে নবেল পুৰস্কাৰৰ বিজয়ী পাকিস্তানী তত্ত্বীয় পদাৰ্থ বিজ্ঞানী আব্দুছ চালামৰ জন্ম হয় 1780ত প্ৰথম ভাৰতীয় ইংৰাজী সাপ্তাহিক বেংগল গেজেট জেমছ আগষ্টাছ হিকিৰ সম্পাদক তত্ত্বত প্ৰকাশিত হয় 1820ত সম্ৰাট চতুৰ্থ জৰ্জ ইংলেণ্ডৰ সিংহাসনত আৰোহণ কৰে 1861ত কানচাছ এখন আমেৰিকাৰ ৰাজ্য হৈ পৰে 1870ত দ্য বেংগল গেজেট প্ৰথমবাৰৰ বাবে কলিকতাত প্ৰকাশিত হয় 1889 চনৰ আজিৰ দিনটোতে ৰুছ বিপ্লৱী আৰু সমাজতান্ত্ৰিক নেতা উছিফ ডেটকিনৰ মৃত্যু হয় 1845ত এডগাৰ পুৰ ৰেভেন প্ৰথম প্ৰকাশিত হয় 1848ত ছিচিলিত এখন নতুন সংবিধান গৃহীত হয় 1976 চনৰ আজিৰ দিনটোতে বঙালী সাহিত্যিক অচিন্ত কুমাৰ সেনগুপ্তৰ মৃত্যু হয় 1919ত ব্ৰিটিছ ভাৰতত সন্ত্ৰাসবাদী বিপ্লৱী অপৰাধ আইন নামৰ দমন নীতি প্ৰৱৰ্তন কৰা হয় 1921ত মক্কাৰ পুত্ৰ হুছেইন বিন আলী শ্বৰীফ প্ৰথম ৰজা ফজলক ইংৰাজসকলে ইৰাকৰ ৰজা হিচাপে নিযুক্তি কৰে 2019 চনৰ আজিৰ দিনটোতে ভাৰতৰ প্ৰাক্তন প্ৰতিৰক্ষা মন্ত্ৰী জৰ্জ ফাৰ্নাণ্ডেজৰ মৃত্যু হয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ ইতিহাস চাই থাকিব ঈশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো ধন্যবাদ